আৰাধনা কিচেন ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ আৰু দুৰ্গা পূজাৰ সকলোলৈকে মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল আৰু সকলোৰে যেন মনৰ বাঞ্ছা পূৰ্ণ হয় দেৱী মাৰ আশীৰ্বাদ লৈ পেলাই আজি মই আহিছোঁ সোণাৰী বাগান মোৰ বাইদেউ থাকে এই সোণাৰী বাগানৰ আহকচোন যাওঁ আমি কোৱাৰ্টাৰটোলৈ কেনেকুৱা ধৰণৰ কি পৰিৱেশ হ'ব আমি দেখাম আৰু এতিয়া বাইদেউ কুমাৰী পূজা কৰিব সেয়াও আপোনালোকক দেখাম আৰু এয়া চাওকচোন কি ধুনীয়া বাগানৰ গছবিলাক চাহপাতৰ গছবিলাক কেনেকুৱা ধুনীয়া হৈছে বাইদেউৰ কোৱাৰ্টাৰটো টিলাৰ ওপৰত এয়া কোৱাৰ্টাৰটো চাওক এয়া চাওক চাহপাতৰ একদম গছ আৰু কুমলীয়া পাতবিলাক কেনেকুৱা ধুনীয়া নতুনকৈ ফুলিছে চাহপাতৰ এয়া আৰু এইবিলাক বহুত ধুনীয়াকৈ আৰু গোন্ধটোও ধুনীয়া একদম পাতৰ পূৰা চেণ্ট আছে এয়া আৰু এই আমাৰ টিলাটোৰ ওপৰত বাইদেউৰ কোৱাৰ্টাৰটো আহকচোন আমি ভিতৰখন কেনেকুৱা চাওঁ এই আহকচোন আমি ভিতৰখনলৈ চাওঁ এইটো কোৱাৰ্টাৰ বাইদেউৰ বাগান হেৰিটো কোৱাৰ্টাৰটো আৰু এয়া ফুল গছৰ পৰিৱেশ এখন ধুনীয়া লন ভিতৰৰ ফুলবিলাক বহুত ধুনীয়া লাগে চাই পেলাই আৰু এয়া ফুল শেৱালি ফুল লাগি আছে 12 মাহ এই শেৱালি ফুল গছ ধুনীয়া শেৱালি ফুল শৰতৰ শেৱালি ফুল চলি আছে সেয়া জুলনা মই বহি লওঁ এয়া জুলনাত কি ভাল লাগে পৰিৱেশ বাগানৰ পৰিৱেশটো সঁচাই বৰ ধুনীয়া এয়া এইবিলাক বাঁহ গছ চাওকচোন কি ধুনীয়াকৈ কাটি দিছে পূজাৰ বস্তু এয়া আমাৰ কুমাৰী পূজাৰ বস্তু হেৰি লাগিব কি এয়া আৰু এয়া কুমাৰীসকলক এওঁলোকক এতিয়া ভৰিত আলতা সানিব এয়া চাই থাকক